স্বাগত জনাইছো আমাৰ অন্য টিভি দিয়ালৈ আৰু আপোনাৰ কথা আছে অনিৰ্বাণ অফিচিয়েল। তো সেইদিনাখনৰ নিচিনা আপোনালোকৰ মাজত আকৌ এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ' চাই বহুত ভাল হ'ব। তেনে ভিডিঅ'টো চাই যদি ভাল লাগে তেনে লাইক কৰিব, ছাবস্ক্রাইব কৰিব, তেন্তে বলক তেনে কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু অৱশেষত ৰবিদায় ৰঘুপতি চিনেমাখনৰ যিটো ক্ৰাইম হৈছিলে ল'ৰাটোক অৱশেষত ৰবিদায় মাফ কৰিলে আৰু ৰবিদাই এইজন ভাল মানুহৰ কাৰণে মানে মাফ কৰিলে, নহ'লে বেলেগ হ'লে মানে মাফ নকৰিলে নকৰিলে হয়। অৱশেষত ফাইনেলি ল'ৰাটো মানে মাফ হ'ল আৰু সি শাস্তি পৰা ৰেহাই পালে। তাৰপিছতনো ল'ৰাটোনো কি কেনেকুৱানো ৰিয়েক্ট কৰিলে আপুনি চাওঁ ভিডিঅ'ত। নমস্কাৰ, মই নৱজিত চহৰীয়া। আজি এজন ইউটিউবাৰ আহিছিল মোৰ ওচৰলৈ। তো ইউটিউবাৰজনৰ বিষয়ে মই ইমান একো নাজানো। তো তেখেতে আহিছিল, আহি মোক সুধিলে মানে মই যে এই ভুলটো কৰিলোঁ, ইয়াত লগত কোনোবা জড়িত আছিল নেকি, আৰু এইটো ভুল কিয় কৰিলোঁ মই, এইটো ভুল কৰিব নালাগিছিল। তো এনেবোৰ তেখেতে বহু কথাই মোক সুধিছিল। তো তেখেতে যিটো ভিডিঅ' কৰিছিল তাৰ পৰা মই ৰাখিছিলোঁ ভিডিঅ'টো। তো আপোনালোকক দেখুৱাম বুলিয়ে এই ভিডিঅ'টো ৰাখিছিলোঁ তেওঁৰ পৰা। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু এতিয়াও যদি আপোনালোকে কিবা ভুল ভাবি আছে এই ভিডিঅ'টোৰ পৰা আপোনাৰ হয়তো আপোনালোকৰ ভুলটো মানে ক্লিয়াৰ হ'ব যে আছিল নে নাই বা কি হৈছিলে। এই ভিডিঅ'টো আপোনালোকে সকলোৱে চালে নিশ্চয় গম পাব। তো ভিডিঅ'টো চাওকচোন। আমাৰ তুমি যিখন ৰঘুপতি চিনেমাখন বৰ্তমান চিনেমা হলত লাগি আছে, সেই চিনেমাখন হলত ৰেকৰ্ড কৰি তুমি তোমাৰ যিটো ইউটিউব চেনেল আছে তাত আপলোড কৰিছিলা, এইটো তুমি নিজে কৰিছিলা নে কাৰোবাৰ পৰচনাত পৰি তুমি কৰিছিলা এই কাম? এইটো মই নিজে কৰিছিলোঁ। তো মই ভাবিলোঁ কেইটামান ভিউজ পাম আৰু ছাবস্ক্ৰাইবাৰ কেইটামান আহিব, তাৰ আশাতে মই আপলোড কৰিছিলোঁ আৰু বেলেগ কোনোৱে আপলোড কৰিব দিয়া নাছিলোঁ। তুমি জানিছিলা নে এইটো যে অপৰাধ, এনেকুৱা কাৰোবাৰ এখন চিনেমা এনেকৈ নিজে তোমাৰ চেনেলত আপলোড কৰিলে এইটো যে হয় অপৰাধ হয়? নাই, মই ইমান নাজানিছিলোঁ বাৰু। নিউজ মই কমকৈ চাওঁ বুলি কৈছিলোঁ আগৰ ভিডিঅ'কেইটাত, আৰু এনেকুৱা কেছ মই দেখাও নাই আগতে। তো সেইকাৰণে ইমানখিনি কথা গম নাপালোঁ আৰু তেনেকৈ ভুল হৈ গ'ল আৰু। তো ইয়াক গোটেই অসমবাসীকে ক্ষমাও খুজিছোঁ, মোৰ ভিডিঅ' চেনেলৰ জৰিয়তে ভিডিঅ' বনাই তো ৰবিদাই মোক মাফ কৰি দিছে। এতিয়া ৰবি শৰ্মাই ইতিমধ্যে তোমাক মাফ কৰি দিয়ে বুলি তুমি জনাইছা, এতিয়া কি ক'বা ৰবি শৰ্মাক, তুমি কি ক'বা আৰু? ৰবি শৰ্মাক আৰু ৰবি শৰ্মাৰ যিটো টীমে চিনেমাখন বনাইছে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা, কাৰণ ইমান ডাঙৰ এটা ভুল কৰাৰ পিছতো তেওঁলোকে যে ক্ষমা কৰি দিছে। তো তেওঁলোকৰ ওচৰত মই চিৰকৃতজ্ঞ যে তেওঁলোকে ইমান ডাঙৰ এটা ভুল কৰাৰ পিছতো ক্ষমা কৰি দিছে। আৰু মই এইটোও ক'ব বিচাৰোঁ যে এনেকুৱা ভুল আৰু যাতে দ্বিতীয়তে কোনোবাই নকৰে দ্বিতীয়বাৰ, কাৰণ তেওঁ প্ৰথমবাৰৰ কাৰণে মোক মাফ কৰি দিছে আৰু দ্বিতীয়বাৰ হয়তো মাফ নকৰিব। তো সকলোকে এইটোৱে অনুৰোধ জনাম যে কোনোৱে আৰু এই দ্বিতীয়বাৰ এই ভুলটো নকৰে। এতিয়া ৰবি শৰ্মাক তুমি কিবা ক'বা নেকি? হয়, ৰবি শৰ্মাক এইটোৱে ক'ব বিচাৰিছোঁ যে তেওঁ এজন ভাল অভিনেতা হয় সেইটো সকলোৱে জানে, কিন্তু তেওঁ এজন ভাল মনৰ অধিকাৰী, কাৰণ এইটোৱে প্ৰমাণ কৰিলে যে কাৰণ ইমান ডাঙৰ এটা ভুল কৰাৰ পিছতো তেওঁ মোক ক্ষমা কৰি দিছে। তো ময়ো গম পালোঁ এতিয়া তেওঁ বহুত এজন ভাল মনৰ মানুহ। তো আপোনালোকেও ইয়াৰ জৰিয়তে গম পালে যে তেওঁ বহুত ভাল মনৰ মানুহ। আৰু এতিয়া আপোনালোকে যদি ৰঘুপতি চিনেমাখন চোৱা নাই হললৈ যাওক চাওক, কাৰণ বহুত চিনেমাখন বহুত ভাল হৈছে সকলোৱে গমে পাইছে। তো যিসকলে চোৱা নাই এতিয়াও হলত যাওক আৰু চিনেমাখন চাওক। তো ময়ো ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি, তো নভবাকৈ ভুল এটা হৈ গ'ল। তো ভুলটো যিহেতু কৰি পেলালোঁ তো ক্ষমাও কৰি দিছে তেওঁ। আৰু এইটোৱে মই অনুৰোধ জনাম যে চিনেমাখন চাওক, আপোনালোকে হললৈ যাওক, আৰু ৰবিদাক শেষত মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ তেওঁ যে মোক এইখিনি মানে ইমান ডাঙৰ ভুল এটা কৰাৰ পিছতো ক্ষমা কৰি দিছে। তো তেওঁলৈ বহুত বহুত ধন্যবাদ। আৰু অৱশেষত মই এইটো ভিডিঅ'ৰ দ্বাৰা সকলোকে এইটোৱে মেছেজ দিব বিচাৰিম যাতে যে যাতে আৰু নেক্সট টাইম কোনো এনেকুৱা নকৰে, কাৰণ কি এখন চিনেমাত বহুত কষ্টৰ মাহাত্যবিলাক সোমাই থাকে। গতিকে এই ভিডিঅ'টোৰ দ্বাৰা মই সকলোকে এইটোৱে মেছেজ দিব বিচাৰিছোঁ যাতে নেক্সট টাইম কোনো এনেকুৱা নকৰে। ঠিক আছে, বাই।